কর্ণাটকৰ দৃশ্য। চৌদিশে দেখা গৈছে কেৱল পানী, পানীত ডুব গৈছে এটা পুল। পুলটো ক'ত আছিল সেয়া ধৰিব পৰা নাই। হঠাৎ দেৱতাৰ ৰূপত আহিছে এজন কিশোৰ। এই এম্বুলেঞ্চখনলৈ মন কৰক। কৃষ্ণাই নদীৰ বাঢ়নি পানীয়ে ৰাস্তা পথ সকলো ডুবাই পেলাইছে। এই যে এম্বুলেঞ্চখন ৰৈ আছে, এম্বুলেঞ্চখন পাৰ হৈ আহিব লাগে এই অঞ্চললৈ। মাজত আছিল এখন দলং, দলঙৰ ওপৰে পানী গৈছে, দলঙৰ কাষত নৈ আছে। কিন্তু দলং ক'ত নৈ ক'ত সেয়া নিৰূপণ কৰাটো সম্ভৱপৰ নহয়। সেইখিনি সময়তেই এই কিশোৰজনে নৈৰ পাৰত খেলি আছিল লগৰীয়াৰ সৈতে। এম্বুলেঞ্চখন দেখি তেওঁ আগবাঢ়ি আহিছিল এম্বুলেঞ্চখনৰ কাষলৈ। আৰু এম্বুলেঞ্চৰ গাড়ী চালক মঞ্জুৰ কথামতে তেওঁ পথ দেখুৱাবলৈ আগবাঢ়ি আহিছে। এয়া চাওক, বিপদজনকভাৱে কিশোৰজন আগবাঢ়ি আছে। কিশোৰজনে জানে দলং ক'ত আছিল, নৈ ক'ত আছিল। কিশোৰজনে আগবঢ়োৱা পথৰ পিছে পিছে এম্বুলেঞ্চখন আগুৱাই গৈছে। পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰিছে কিশোৰজনে। কিশোৰজনে যদি ভুল পথে যায় এম্বুলেঞ্চখন বাগৰি পৰিব। এম্বুলেঞ্চৰ চালকজনে কিশোৰজনক কেৱল লক্ষ্য কৰিছে। কিশোৰজনে য'ত য'ত ভৰি দিছে সেই স্থানৰ গাড়ীখন আগুৱাই গৈ আছে। এম্বুলেঞ্চত মোৰ 6 ৰোগী আছিল। ইয়াৰে মাজত আছিল 4 শিশু। চিকিৎসালয়লৈ নিবলৈ আগুৱাইছিল এম্বুলেঞ্চখন। এই যে এম্বুলেঞ্চখনক আগুৱাই লৈ আহিছে এই কিশোৰজনৰ নাম ভেংকটেশ। 12 ভেংকটেশ স্থানীয় এখন বিদ্যালয়ৰ ছাত্ৰ। ভেংকটেশে অতি সাহসিকতাৰে এম্বুলেঞ্চখনৰ পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰিছে। ইতিমধ্যে এই ভিডিঅ' ভাইৰেল হোৱাৰ লগে লগে ভেংকটেশ হঠাৎ হিৰো হৈ পৰিছে। ভেংকটেশৰ ভূমিকাক সকলোৱে প্ৰশংসা। প্ৰশাসনৰ ফালৰ পৰা ভেংকটেশক সম্বৰ্ধনা। এইদৰে প্ৰশাসনে ভেংকটেশক সম্বৰ্ধনা জ্ঞাপন কৰিছে। 12 এজন কিশোৰে দায়িত্ব পালন কৰি পানীৰ মাজত আবদ্ধ হৈ থকা এম্বুলেঞ্চ এখনক আগুৱাই নিয়াত সহায় কৰিলে। ইতিমধ্যে এই 28 ৰোগীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল আৰু এই এম্বুলেঞ্চখনৰ চালকৰ বাবে ভেংকটেশ হৈ পৰিল পথ প্ৰদৰ্শক। ব্যুৰো ৰিপৰ্ট, DY365।